হ্যালো, নমস্কাৰ সকলোকে। আজি মোৰ এই নতুন ব্লগটিলে একচুৱেলি বহুত দিন হ'ল ভিডিঅ' চিডিঅ' একো বনাব পৰা নাই, বনোৱা নাছিলোঁ। আজি অলপ সময় সুযোগ পালোঁ, যিহেতু সময় নাপায় আজিকালি ভিডিঅ' চিডিঅ' বনাই থাকিবলৈ। চ' আজি 31 ডিচেম্বৰ আৰু মই আজি অলপ চেষ্টা কৰিম এটা সৰু এটা ব্লগ শ্লগ বনাবলৈ, আজি যিহেতু সময় সুযোগ পাইছোঁ। তাকে আজি আৰম্ভ কৰোঁ ভিডিঅ'টো। আজি অলপ সৰু সুৰা আমাৰ ৰুমত পিজিত পাৰ্টি আছে 31ৰ নামত, আৰু মোৰ এজন বন্ধু আজি মোৰেই ক্লাছমেট, আমি একেলগে BSc পঢ়া, তাৰ আজি জন্মদিন, সুৰজ উপাধ্যায়। এয়া হৈছে মোৰ বন্ধু সুৰজ। হেল্ল' সুৰজ, জন্মদিনৰ একদম শুভেচ্ছা জ্ঞাপন কৰিছোঁ। জীৱনত বহুত আগবাঢ়ক, উন্নতি হওক। আজি ইয়াৰ জন্মদিন, বন্ধুসকল, যাতে কামনাবোৰ পূৰণ হওক। আৰু যিহেতু বছৰৰ শেষত জন্ম, মানে 31ত, মোৰতো বাৰু 5 অক্টোবৰ। মোৰ জীৱনত একদম আগবাঢ়ি যাওক আৰু মনত যি সপোন বহি ৰাখিছে পূৰণ হওক। আৰু ওৱান্স এগেইন কিবা ক'ব নেকি সুৰজ? নাই, একো নাই, ব্লগটো ব্লগৰ বিষয়ে নহয়, মানে বছৰটোৰ বিষয়ে আজি শেষ হৈছে। বছৰটো এই বছৰ যেনেকৈ ভালকৈ গ'ল তেনেকৈ যাওক, অহা বছৰ আৰু ভাল হওক, তোৰো ভাল হওক। এয়া হৈছে আমাৰ ভাইটি, মোৰ জুনিয়ৰ নে কি, চব জুনিয়ৰ চিনিয়ৰ মিক্স আৰু, হ'লেও আমি কিন্তু ইয়াত তেনেকৈ নহয় আৰু, চবেই একে ককাই ভাই নিচিনা। এয়া হৈছে আমাৰ প্ৰান্তিক। কি খবৰ প্ৰান্তিক? প্ৰথমে কি খবৰ? প্ৰথমে চাহ না, কি কাটি আছা? পিঁয়াজ পিঁয়াজ কাটি আছো। চ' আজি আজিৰ বিষয়ে অলপ কৈ দিবা, কি আয়োজন কি? আজি আমাৰ 31 ডিচেম্বৰ, লাষ্ট ডিচেম্বৰ বুলি চেলিব্ৰেশ্যন চেলিব্ৰেশ্যন ন? আৰু তোমাৰ নামটো? আজিৰ কুক এটা হাত মিলাই লোৱা, যাতে ভালকে বনাই আজি ন। আৰু তোমাৰ নামটো? মেথিউ পেগু। এইটো চালাডৰ কাৰণে ন? হয় হয়, মুৰি চালাড। আৰু এইটো কি বইল কৰি আছে? এইটো আলু বইল কৰি আছে। আলু মাংস কৰিব আনিব ন? আৰু তোমাৰ নামটো কৈ দিয়া। মোৰ নামটো আছানুৰ ৰহমান। আছানুৰ ৰহমান ন? আৰু এয়া তোমাৰ? হাফিজুৰ। হাফিজুৰ ন? আৰু তোমাৰ? আৰে আচ্ছা, বাৰ্থডে আছে নেকি তোমাৰ? অ একদম হেপি বাৰ্থডে দেই। ক'ত পাৰ্টি? ক'ত বাৰ্থডে পাৰ্টি? ক'ত? এইটোতো আমাৰ পইচাই হয় এইটো। কি বুলি কয়, আজি গান বজাই দে, একো নাই, গান বজাই দে এতিয়া। চ' এয়া আজি আজি পাৰ্টি একদম ফালিব লাগিব দেই। এই সৰুকে বেছি ডাঙৰ নহয়, কাৰণ আমি আমাৰ পিজি ইমান ডাঙৰ নহয় ন, সৰু সুৰাকে ফেমিলি নিচিনা ঘৰ। এয়া পিছফালে লাইটিং লৈ ধুনীয়াকে। চ' আজি চাওঁ কি হয় আৰু দেখাই থাকিম আপোনালোকক, কি কি চব্জি খাম, কি কি বনাব, হয় নহয়? দিয়া, ঠিক আছে। আজি আমাৰ মানে বনাই আছে, কিমান নহয় বছৰটো বিদায় দিয়া আজি এটা মানে দিন আৰু, মানে সবৰে কষ্ট আছিলে।
তবে আজ নতুন হয়ে যায় একটা নতুন বছর আদরে মানে তাদের কামনা করে আমি আজ সরুপুরাকে মানে পার্টি করব আজ আমি ইন্তজার করে আসলো মানে এসপ্তাহ ধরে মানে এসপ্তাহ সবাই এন্ড ফাইনালি খাই আছো আৰু দেই এয়া কি ধুনীয়াকে বনাইছে এটা ড্রাই ফ্রাই এটা গ্রেভি এয়া হল সালাদ সুরজ আজি খাবা আৰু ও মানে সবকে ই হে সো ফাইনালি 12টা বাজিলে আজির পর 1 জানুয়ারি আরম্ভ আৰু আৰু সকলোকে একদম আন্তরিকতার সকলকে নতুন বছর শুভেচ্ছা জ্ঞাপন করছো সকলরে বছর মঙ্গল হোক সকলরে মানে সপনবর পূরণ হোক তাদের ময়ও কামনা করছো লগতে মোর নিজেরও সপনবর পূরণ হব লাগে আর মোরে কি কম মোরে ক্লাসমেট বলে কব ন আমি একেলগে একে ইনস্টিটিউটত পড়া আজি নতুন বছর সকলকে নমস্কার আকো এবার নতুন বছর সকলকে সকলকে দেই আৰু আপুনি দুই এষাৰ কৈ দিব যি হোক সকলোৰে ভাল হোক সেইটোৱে কামনা কৰিছো হেপী নিউ ইয়াৰ হেপী নিউ ইয়াৰ আৰু অসনত এয়া কোৱা কিবা এটা মানে সকলোৰে যাতে এইটো বছৰতকে অহা বছৰত আৰু ভালদৰে যায় সকলোৰে এইটোৱে কামনা কৰিলো আৰু কোনবা কি হৈছে কি ভাবছ তুমি সবৰ ভাল হ'বা সবৰ ভালৰ পৰা কোৱা 1 2 3 হেপী